Hi guys, welcome to my channel Colorful Banana Vlog. Itia homoy se doctor se moi kapar dui itia ajori hoisu. Dua kali moi ta recipe banaisilu. Habisu apnalokor logot share koru. Hoksun chau keneke moi banaisu. Recipe tu hol chicken pulao. Oti hohos poddoti je moi banaisu. Akha koru apnalokor video tu sai bhal pabo. Jodi video tu bhal lage like koribo, share koribo aru mu channel tu subscribe kore dibo dhonnobad. Ya moi chaul kini tiyai loisu chaul kini 10-15 minute tiyai thoi dim ekhini polar karone jugar kori loisu moi ya pyaaz kati loisu dangor eta long loisu dalcini, tespat, bean kati lusu, huru-huru koi, ini koi, gajar lusu, huru koi kati, seni, dangor, esamus, nimok, wadanu jai, mau esamus lusu, huru samus koi, kismis, kaju, ini pada ini chicken bana bale mau masala, piyaz kati lusu. Long dalcini lusu jira guri dangor esamus dhaniya guri adha chamus jogar korisu aru meat masala 2 chamus haldi guri swad onujayi tespat lusu aru ekhini paste banai lusu adha nohoru bilahi piyaz etia kerai tu bohai disu tat tel goram hobo disu तेल किने करों बोड़ी चिलो यह मट तेल करों में से यह तमाई लॉंग दालचीनी किने दी दिम इस तो बढ़ाई लेशू प्याज किने दी दिलो tespat dulu, makanan lorai dim, yes kini, ikan mangkok ini didim, yes kini makanan rongus juga boleh dibo, mangkok ini didisu, mangkok ini makanan lorai dim. Ini mix kolom. Dua tiga minit man hiji bolisu. Kita paste kini di lom. Masih kini paste buat nanti sih, lekini di disu. Kita jira guri kini di dim. Masala kini di dim, jira guri. Dhaniya guri meat masala guri moi bahut beshi masala use kora nai ekhon lorai dim mix korai lom ekhini jui tu kom kori dim masala paste kini diar bisot कम जुट भाजीला मुखमान त्या अखमान भाजी लेशे हिजी पर दिशो अखमान त्या हालो दिगु लेखने दिलिशो एके लोगे निमोख हुआ दोनो जाए निमोख केने दिलिशो या मैं लड़ाय चो लड़ाई
তেওঁ গেছটো কমাই দিছোঁ। পাঁচ মিনিট ঢাকনি লগাই দিম, ঢাকনি লগাই সিজিব দিম। এয়া মই ঢাকনি লগাই দিছোঁ। এতিয়া এইফালে কুলাৰ কাৰণে কুকাৰটো বহাই লৈছোঁ। এইফালে কুকাৰটো বহাই লৈছোঁ। কুকাৰটোত এইফালে মাংসত অকণমান পানী দি মানে সিজিব দিম। অলমষ্ট 60% সিজিছে মাংস। ঢাকন লগাই দিছোঁ। এইফালে ৰিফাইন দিছোঁ। মই এইখিনি আন্দাজমতে দিছোঁ, আপোনালোকে ডাঙৰ চামুচেৰে দুচামুচ ব্যৱহাৰ কৰিব। ৰিফাইনখিনি ভালকৈ লৰাই ল'ব। কুকাৰটো চাৰিওকাষে লাগে লাগি লাগে। এতিয়া প্ৰথমতে লংখিনি দি ল'ম মই, তাৰপিছত ডালচেনি দিম, তেজপাত দি ল'ম, তাৰপিছত পিঁয়াজ দিম, তাৰপিছত পাচলিখিনি দি ল'ম। তেলখিনি গৰম হৈছে, ৰিফাইনখিনি। এতিয়া লংকেইটা দিলোঁ, ডালচেনি দিলোঁ, ডালচেনিখিনি দি ল'লোঁ। এতিয়া তেজপাতখিনি দি ল'লোঁ, পিঁয়াজখিনি দি দিম। এয়া মই পিঁয়াজ দি দিলোঁ। এতিয়া অকণমান লৰাই দিম, পিঁয়াজখিনি অকণমান ৰঙচুৱা হ'ব দিম। এয়া হৈছে ৰঙচুৱা পিঁয়াজখিনি। এতিয়া পাচলিখিনি দি দিম, বিন দি দিলোঁ, এতিয়া গাজৰখিনি দি দিম, লৰাই দিব অকণমান। গেছ কম জুইত দিব, কম জুইত এইখিনি লৰাই থাকিব। এতিয়া চাউলখিনি মই ধুই পিনে অকণমান পানীটো যাব দিছিলোঁ, তুলি থৈ দিছিলোঁ। এতিয়া চাউলখিনি দি দিলোঁ। এতিয়া এইখিনি মিক্স কৰাই ল'ম। এইখিনি ভালদৰে মিক্স কৰাই লৈছোঁ। এয়া মিক্স হৈ গ'ল। চেনিখিনি দি দিম, অকণমান ভাজা যোৱাৰ পিছত চেনিখিনি দিম। এতিয়া নিমখখিনি দি দিছোঁ, নিমখ সোৱাদ অনুযায়ী দিছোঁ। এতিয়া খিচমিচখিনি দি দিলোঁ, কাজুখিনি দিলোঁ, এতিয়া এবাৰ আৰু ভালদৰে মিক্স কৰাই দিম। এয়া মিক্স কৰাই ল'লোঁ, এইখিনি মই মিক্স কৰাই ল'লোঁ ভালদৰে। এয়া ভজা হৈ গ'ল। এয়া লৰাই আছোঁ। মিক্স হৈ গ'ল। এতিয়া পানী দিম। মই ইয়াত 3 গিলাচত অকণমান কম চাউল দিছিলোঁ, সেইটো কাৰণে 3 গিলাচ পানী দিম।
মনত ৰাখিব চাউল যিমান দিব তাতকে পানী অকমান বেছিকে দিব ইয়া মই 3 গিলাস পানী দিলো এতিয়া এবাৰ ভালদৰে এখিনি লৰাই লম মিক্স কৰাই ললো এতিয়া ঢাকনি লগাই দিম গেছ বঢ়াই দিলো ফুল গেছ দিলো এতিয়া এটা সিটি লগাৰ পিছত বন্ধ কৰি দিম এইফালে মাংস অলমোষ্ট 80% হৈ গ'ল ইয়াত মাংসত মই পানী দি লৈছোঁ মই লৰাই দিলোঁ অকণমান পানী দিলোঁ আৰু এতিয়া এইখিনি 10 মিনিটৰ কাৰণে উতলিব দিম ঢাকনি লগাই দিলোঁ 10 মিনিট উতলি এয়া মোৰ চিকেন ৰেডি হৈ গ'ল এয়া গেছ নমাই দিলোঁ মই ইফালে পোলাও হৈ গ'ল চিটি এয়া হৈ গ'ল পোলাও এয়া মই কাটা চামুচৰ সহায়ত এনেকৈ মিক্স কৰাই লৈছোঁ ভালদৰে লৰাই লৈছোঁ এয়া ঘি দিছোঁ মই ঘি মনোরমা ঘি ইউজ কৰিছোঁ ঘিটো অপশ্যনেল হয় সেইটো আপোনালোকে দিলে দিব পাৰে নিদিলে নাই বা আদা ৰস অকণমানো দি দিব পাৰে এতিয়া ঘিখিনি দি অকণমান লৰাই দিছোঁ অকণমান ঢাকন এয়া লৰাই দি ঢাকনিখন লগাই দিম ঢাকনিখন লগাই দি 2 মিনিটমান ৰাখি দিম তাৰপিছত ৰেডি হৈ গ'ল।